দৰ্শক বন্ধুসকল নমস্কাৰ জোহাৰ। আজি মই আপোনালোকৰ ওচৰত এটি চমু ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টোৰ বিষয়বস্তু হৈছে পৰ্টুলাকা ফ্লাৱাৰ। যেহেতু এই পৰ্টুলাকা ফ্লাৱাৰ মোক খুবেই ভাল লাগে, এইটো কেইবাটা কালাৰৰ মোৰ ফুলনিত আছে, খুব ভাল লাগিছে, গতিকে আপোনালোকৰ বাবে ভিডিঅ'টো প্ৰস্তুত কৰি দিছোঁ। আপোনালোকে যাতে এই ফুলবিধ সহজতে নিজৰ পৰিৱেশত বা ফুলনিত ৰুই পৰিৱেশৰ সৌন্দৰ্য বৃদ্ধি কৰিব পাৰে, তাৰ বাবে মই আপোনালোকৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰি লৈ আহিছোঁ। তেন্তে আহক ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধুসকল, ফুল প্ৰকৃতিৰ এক সৰ্বশ্ৰেষ্ঠ উপহাৰ বুলি ক'ব পাৰি। ফুল চালে নিশ্চয় মানুহৰ মন সতেজ হৈ উঠে। সকলো প্ৰকাৰ ফুলৰ ভিতৰত পৰ্টুলাকা এক জনপ্ৰিয় ফুল। পৰ্টুলাকা ফুল দেখাত সৰু হ'লেও অতি আকৰ্ষণীয়। এই ফুলৰ গছ সাধাৰণতে মাটিত বগাবলৈ ভাল পায়। এই ফুল সদায় পানী জমা নোহোৱা ওখ আৰু বালিচহীয়া মাটিত ৰুব লাগে। এই ফুলৰ বৈশিষ্ট্য হৈছে যিমান ৰ'দ পাব সিমান ফুল ফুলিব ভাল পায়। এই ফুল সাধাৰণতে ইয়াৰ ডাল ৰুই বা কাটিং কৰি বংশবৃদ্ধি বা সংখ্যা বৃদ্ধি কৰিব পাৰি। সাধাৰণতে আমাৰ স্থানীয় অঞ্চলত সঘনে পোৱা পৰ্টুলাকা ফুলৰ গুটি বা বীজ নহয়, ডালৰ পৰা সংখ্যা বৃদ্ধি বা বংশবৃদ্ধি কৰিব পাৰি। ইয়াৰ উপৰিও পৰ্টুলাকা ফুল হাইব্ৰিড জাতীয় পোৱা যায়। এই হাইব্ৰিড জাতীয় পৰ্টুলাকা ফুলৰ সংখ্যা বৃদ্ধি বা বংশবৃদ্ধি কৰিবলৈ হ'লে দুই ধৰণে কৰিব পাৰি, যেনে ডাল কাটিং কৰি নাইবা বীজ ৰোপণ কৰি। হাইব্ৰিড জাতীয় পৰ্টুলাকা ফুলৰ বীজ ক্ষুদ্ৰ ক্ষুদ্ৰ বা সৰু সৰু আৰু দেখাত ক'লা। পৰ্টুলাকা ফুল ৰং বিৰঙৰ পোৱা যায়, যদিও মই কালেকশ্যন কৰা মতে ৰঙা, বগা, গুলপীয়া, হালধীয়া, সুমথিৰা আৰু মিক্স কালাৰ। মোক কিন্তু সকলো ৰঙৰ ফুলেই ভালেই লাগে। আপোনালোকক কোনটো ৰং বেছিকৈ ভাল লাগে নিশ্চয় জনাবচোন। প্ৰিয় দৰ্শক বন্ধুসকল, তেন্তে পৰ্টুলাকা ফুলৰ এই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত লিখি জনাব। ভাল পালে লাইক কৰি দিব আৰু আমাৰ এই চেনেলত যদি নতুনকৈ আছে নিশ্চয় চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেন্তে আজিলৈ আহোঁ, নমস্কাৰ।